কেনেকে গম পাই ফটো ৰখে উপস্থিত আছিল। যদি আপুনি সেই ঠাইত উপস্থিত আছিলে সনাতন ডেকা বিপৰীতে আপুনি কিয় তেওঁক উদ্ধাৰ কৰিব নোৱাৰিলে? তেওঁ আপুনি কেনেকে গম পালে সনাতন ডেকাক একশ্বৰ মাৰা বুলি? আমাৰ ইয়াত আপোনাৰ লগত আমি কথা পোৱাত গম পাইছো যে আপুনি ফজিলকৰ লগত আপুনি মিটিনালি কৰি আছে। মই ফজিলকক আপুনি আপোনাৰ যিহেতুকে এতিয়ালৈকে এই ষ্টেটমেণ্টখিনি কোৰ্টত যোৱাৰ আগতে কেনেকে আপুনি গম পালে ফজিলকে মাত্ৰ একশ্বৰ দিছে? আপুনি কি মেছেজত ক'লে? আপুনি কৈছে আপুনি কৈছে আপুনি মিডিয়াত কৈছে, যোৱাকালি আমি মিডিয়াত আমি দেখিছোঁ, প্ৰত্যক্ষ কৰিছোঁ আপোনাক, যে আপুনি কৈছে একশ্বৰ মাৰা বুলি। কেনেকে আপুনি গম পালে একশ্বৰ মাৰা বুলি? আমাৰতো ৰাইজে কৈ আছে, ওপৰ দুপৰীয়া মাৰিছে তেখেতক, আপুনি কেনেকে গম পালে? যদি আপুনি তেখেতক তেতিয়া স্পষ্ট দেখা পাইছিল, আপুনি সেই ঠাইত উপস্থিত আছিল, তেন্তে সনাতন ডেকাক এনেকৈ কিয় মাৰিব পাৰিলে? ইয়াৰ উত্তৰ আপোনাৰ হাতত আছে। আপুনি কৈছে একশ্বৰ মাৰা বুলি, আপুনি একশ্বৰ মাৰা বুলি কৈছে, আপুনি ইনভেষ্টিগেশ্যন এতিয়াতে কেনেকৈ ক'ব পাৰিলে? যদি ৰাইজে কৈ আছে, যদি ৰাইজে কৈ আছে ওপৰ চুপুৰি মাৰিছে, আপুনি কেনেকৈ গম পালে ফৌজিলৈকে একশ্বৰ মাৰিছে? প্ৰথম সিয়ে চৰটো মাৰিছে, তাৰপিছতে আপুনি চৰ মাৰা বুলি কেনেকৈ গম পালে? Lay, lay, say, say. Lay, lay, say, say. Lay, lay, say, say. Yeah!